নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডলৈ আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল গাইনোফাৰ প্লাছ চিৰাপ এই গাইনোফাৰ প্লাছ চিৰাপ সম্পূৰ্ণৰূপে তিৰোতাসকলৰ বাবে ইয়াক আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে গাইনোফাৰ প্লাছ চিৰাপত আছে চালকুঁৱৰী অশ্বগন্ধা নাগৰমথা অশোক ইত্যাদি কৰি বিভিন্ন ধৰণৰ আয়ুৰ্বেদিক সামগ্ৰী এই সকলো সামগ্ৰী একত্ৰিত কৰি আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে এই গাইনোফাৰ প্লাছ চিৰাপ সেৱন কৰিলে তিৰোতাসকলৰ মাহেকীয়া নিয়মীয়া কৰে লগতে বগাস্ৰাৱ ৰোধ কৰে আৰু মাহেকীয়া সময়ত অধিক ৰক্তস্ৰাৱত ভুগি তেওঁলোক যি খিংখিঙীয়া বা হতাশাত ভোগে বা অনীহা আহে খাদ্যৰ প্ৰতি এই সকলোবোৰ সমস্যা দূৰ কৰি ভোগ বৃদ্ধি কৰে লগতে শৰীৰত অলাগতিয়াল মেদসমূহ দূৰ কৰে এনে বিভিন্ন ধৰণৰ তিৰোতাৰ সমস্যা সম্পূৰ্ণৰূপে নাশ কৰে গাইনোফাৰ প্লাছ চিৰাপে লগতে মূৰ ঘূৰণি মূৰ বিষ হতাশা বা এনেকুৱা ধৰণৰ যি খিংখিঙীয়া মনোভাৱ আহি পৰে আৰু ঋতুস্ৰাৱৰ সময়ত অধিক ৰক্তক্ষৰণ হোৱাৰ যি সমস্যা সেই সমস্যা ৰোধ কৰি পুনৰ আপোনাৰ শৰীৰত ৰক্তৰ বৃদ্ধি কৰে এনে বিভিন্ন ধৰণৰ সমস্যা যিসমূহ নাৰীসকলে ভুক্তভোগী সেই সকলো সমস্যাৰ পৰা মুক্তি লাভ কৰে গাইনোফাৰ প্লাছ চিৰাপ সেৱন কৰিলে ইয়াক সেৱন কৰিবলৈ 3 চামুচকৈ দৈনিক 3 বাৰ ৰাতিপুৱা দুপৰীয়া আৰু গধূলি সেৱন কৰিব লাগে ইয়াক সেৱন কৰাৰ আগেয়ে বটলটো ভালধৰণে জোকাৰি মিহলাই ল'ব লাগে এনে কৰিলে সম্পূৰ্ণৰূপে সুফল পাব ইয়াৰ বজাৰ মূল্য হৈছে 395 টকা ইয়াক যদি আপুনি প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা ল'ব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া ফোন নম্বৰত ফোন কৰি লৈ আনিব পাৰিব গাইনোফাৰ প্লাছ চিৰাপ এই সকলো আয়ুৰ্বেদিক প্ৰডাক্ট তৈয়াৰ কৰি উলিয়াই সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে ইয়াত কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাই কিয়নো ইয়াত কোনো ধৰণৰ কেমিকেল এড কৰা হোৱা নাই এই সকলো বস্তু তৈয়াৰ কৰিছে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে আৰু ইয়াৰ মাৰ্কেটিং কৰিছে কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অৱ ইণ্ডিয়া আৰু এনেবোৰ ভিডিঅ' যদি আপুনি সঘনাই পাব বিচাৰে বা আগতীয়াকৈ পাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকনটো দবাবলৈ কেতিয়াও নাপাহৰিব আৰু কমেণ্ট কৰি জনাব আমাৰ এই ভিডিঅ'বোৰ চাই আপুনি কেনে পাইছে লগতে আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ